Kaliaborৰ Sulungot Nirman hoi ase aru ekhon toll gate Nogao jilar Kaliabor hoi apuni jodi Tezpur jabologia bahone haju hok odhik dhon bhoriboloi Brahmaputrar uporot Kaliabor aru Tezpur songjogi Kaliabhumorar ditiyo khon dolongor nirmanor kam pray sompurno hoise pray 3 kilometer dorghor Kaliabhumorar ditiyo khon dolongor nirmanor babe dharjo kora hoisil 600 koti toka Gemon India Limited aru SP Singla Construction Private Limited namor protisthantue 2018 borhot kam sompurno hobo তথ্য সদরি কৰিছিল আনকি সেই সময়ৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হৰবানন্দ খনুৱালে 2020 চনৰ ডিসেম্বৰত দলংৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব বুলি কৈছিল যদিও বৰ্তমানলৈকে কাম সম্পূৰ্ণ হৈ নুঠিল ইয়াৰ পৰিৱৰ্তে দলং নিৰ্মাণৰ নামত ধন সংগ্ৰহৰ বাবে কলিয়াবৰৰ সুলুঙত নিৰ্মাণ হৈ উঠিছে টোল গেট যাৰ বাবে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বসাধাৰণ ৰাইজ তথা দল সংগঠনৰ মাজত পুনৰ এখন টোল গেট নিৰ্মাণ কৰা হৈছে কলিয়াবৰৰ সুলুঙত নিৰ্মাণ হৈ আছে এই টোল গেটখন নগাঁও জিলাৰ কলিয়াবৰ হৈ আপুনি যদি তেজপুৰ যায় তেতিয়া হলে অধিক ধন ভৰিবলৈ সাজু হওক ব্ৰহ্মপুত্ৰৰ ওপৰত কলিয়াবৰ আৰু তেজপুৰ সংযোগী কলিয়াভুমৰাৰ দ্বিতীয়খন দলংৰ নিৰ্মাণ কাৰ্য এতিয়াও সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ হোৱাৰ পথত কিন্তু সম্পূৰ্ণ নহুৱাকৈ অৰ্থাৎ বাট পথৰ মেৰামতি নহুৱাকৈ পুনৰ এখন টোল গেট নিৰ্মাণ কৰা এই কাৰ্যত ক্ষুব্ধিত হৈছে স্থানীয় ৰাইজ তথা দল সংগঠন Toll gate to hole apna loke jane sobei je sokolu khetote amar iyat ekhon bazar ase sulung bazar sthayi manukini ahajwa koruto etia jitu digital system ei system tu holo 1 kilometer ator pa ahajwa gate tu par howar loge loge eta paisa dibo lagibo ei karone amar sulungore nohoy amar sokolu raizor bihekoi Kaliabor baki raizor joshosto kini osubidha hobo toll gate re mane janahadana kata madhamar maribo dabo Twitter ব্যৱহাৰ কৰাৰ বিনিময়ত ব্যৱহাৰকাৰীয়ে পৰিশোধ কৰিব লাগিব ধন এতিয়াৰে পৰা আৰু বিনামূলীয়া হৈ নাথাকিব জনপ্ৰিয় সোশ্যাল নেটৱৰ্কিং সাইট Twitter Twitter ক্ৰয় কৰাৰ কেইটামান দিন পাছতে এই কথা ঘোষণা বিশ্বৰ ধনাঢ্য ব্যক্তি ইলন মাস্কৰ মাস্কে টুইটত উল্লেখ কৰা অনুসৰি সাধাৰণ ব্যৱহাৰকাৰীসকলৰ বাবে কোনো ধৰণৰ মাচুল নিৰ্ধাৰণ কৰা নাই টুইটাৰে অৱশ্যে ব্যৱসায়ী আৰু চৰকাৰী ব্যৱহাৰকাৰীসকলৰ বাবে নামমাত্ৰ মাচুল নিৰ্ধাৰণ কৰিব পাৰি বুলি উল্লেখ কৰা হৈছে এই টুইটত উল্লেখযোগ্য যে বৰ্তমানে টুইটাৰ ব্লু অৰ্থাৎ প্ৰিমিয়াম সেৱাৰ বাবে ধন লয় সোশ্যাল নেটৱৰ্কিং সাইটটোৱে Dibrugarhot ekeloge 51 jura dora koinar bibah onusthito hol mongolbare Dibrugarhor gyan daini mandir prangonot uduli muduli poribeshe biras korile bibah upolokhe ayutir uruli biya namere mukhorito hol mandir prangon anusthanikotar majere 51 jura dora koinar bibah sompanno kora hoy marwari jubamancho progoti khakha dharma jagoron samannoy ahomor tottabodhanot gyan daini sobhar sahajogot onusthito kora bohagote patidu biya shirkh karjokosir joriyote arthikbhabe durbol তথা বিভিন্ন কারণত বিবাহ কার্য সম্পন্ন কৰিব নোৱাৰা 51 জোৰা দম্পতীৰ বিবাহ কার্য সম্পন্ন কৰা হয় জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা 51 জোৰা দৰা কইনাৰ মাজত বিবাহ কার্য সম্পাদন কৰাত সুখ প্ৰকাশ কৰে বিবাহ প্ৰাৰ্থীসকলৰ লগতে স্থানীয় ৰাইজে একাউন্ন জোড়া বিভিন্ন কারণ বখত দম্পতিয়ে বিবাহ পাখত আবদ্ধ নোৱাৰাৰ বাবে ইয়াত বিবাহ সংস্কার কাৰ্য আয়োজন কৰা হৈছিল বিভিন্ন ঠাইৰ পৰা আহি আমাৰ ইয়াত 51 জোড়া দম্পতি এ আজি বিবাহ সংস্কার কাৰ্যত অংশ গ্ৰহণ কৰিছে বহু কেইজন ধৰ্মীয় প্ৰমুখ উপস্থিত আছে আৰু সকলোৰে সহযোগত ডিব্ৰুগড়ৰ ভক্তপ্ৰাণ ৰাইজৰ সহযোগত আজি সুকলমে আমি 51 জোড়া দম্পতি বিবাহ কাৰ্য সম্পন্ন কৰিবলৈ সক্ষম হৈছো আৰু ইতিমধ্যে আমি আপোনাক জনাইছো যে আজি তামুলপুৰৰ গৰ্জন পথাৰত অনুষ্ঠিত বড়ো সাহিত্য সভাৰ 61 সংখ্যক অধিবেশনৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰিব দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আৰু ইতিমধ্যে গুৱাহাটীৰ পৰা হেলিকপ্টাৰ যোগে তামুলপুৰলৈ ৰাওনা হৈছে ৰাষ্ট্ৰপতিগৰাকী ইতিমধ্যে ৰাষ্ট্ৰপতিৰ আগমনৰ বাবে তামুলপুৰত প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আয়োজক কমিটিয়ে ৰাষ্ট্ৰপতিৰ আগমনৰ বাবে তামুলপুৰত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে বড়ো সাহিত্য সভাৰ অধিবেশনত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব আজি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে
অনুষ্ঠানত উপস্থিত থাকিব রাজ্যপাল প্রফেসর জগদীশ মুখী, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, মেঘালয় আর সিকিমর মুখ্যমন্ত্রী, বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারি, বিডিসি প্রধান প্রমোদ বড়োকে ধরে কেবাগৰাকীও মন্ত্রী বিধায়ক উপস্থিত থাকিব। ইয়ার পিছতেই বিয়লি শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত উত্তর পূব মহোৎসবের সামরণি অনুষ্ঠানত উপস্থিত থাকিব রাষ্ট্রপতিগৰাকী। ইতিমধ্যে হেলিকপ্টার যোগে তামুলপুরলৈ রওনা হয়েছে রাষ্ট্রপতি রামনাথ কোবিন্দ। রাষ্ট্রপতিগৰাকীক আদরিবলৈ এই মুহূর্তত উদুলি মুদুলি পরিবেশে বিরাজ করেছে তামুলপুরের গৌজন পথার 61 সংখ্যক বড় সাহিত্য সভার আজি অন্তিম দিনের কার্যসূচীর মুকলি সভাত অংশগ্রহণ করব রাষ্ট্রপতি রামনাথ কোবিন্দে। আর রাষ্ট্রপতিগৰাকীক এই মুহূর্তত আদরিবলৈ সাজু হয়েছে আয়োজক কমিটি। বড়ো জনগোষ্ঠীর কৃষ্টি সংস্কৃতিতে আজি উদ্ভাসিত হয়ে উঠব আকৌ এবার গৌজন পথাৰ।